মৰমৰ ছাত্ৰ ছাত্ৰীসকল নমস্কাৰ, তোমালোকক গণিত পাঠলৈ স্বাগতম জনাইছোঁ। আজি এই ভিডিঅ'টোৰ যোগেদি দ্বিতীয় শ্ৰেণীৰ গণিত পাঠ্যপুথিৰ পাৰ্ট 2 পেজ 22 থকা গণিতসমূহ সমাধান কৰি বুজাই দিয়াৰ চেষ্টা কৰা হৈছে। মৰমৰ ছাত্ৰ ছাত্ৰীসকল নমস্কাৰ, ইয়াত আমি লিখিছোঁ 47 আৰু 32। এতিয়া 47 আৰু 32 দুয়োটাই 2 অংক বিশিষ্ট সংখ্যা। এতিয়া আমাৰ 47 আৰু 32ৰ মাজত কোনটো ডাঙৰ বা কোনটো সৰু আমি কিদৰে উলিয়াম? 47, 47ৰ এই 7টো হ'ল একক, এককৰ ঘৰ, এইটো হ'ল দশক। তেনেহ'লে আমি ইয়াত লিখি লওঁ এককত 7 আৰু দশকত 4। সেইদৰে 32ৰ এইটো হ'ল একক, এককত লিখিলোঁ, আৰু দশকৰ ঘৰত কি আছে? 3। তেনেহ'লে আমি কি দেখিলোঁ? 47 আৰু 32ৰ কোনটো ডাঙৰ আমি কিদৰে নিৰ্ণয় কৰিব লাগিব? প্ৰথমে আমি দশকৰ ঘৰৰ অংকটো চাব লাগিব। 47ৰ দশকৰ ঘৰৰ অংকটো দেখিলোঁ 4, আৰু 32ৰ দশকৰ ঘৰৰ অংকটো চালোঁ আমি 3। তেনেহ'লে আমি জানো যে 3তকৈতো 4 ডাঙৰ, তেনেহ'লে কি হ'ব? 32তকৈ 47 কি হ'ব? ডাঙৰ হ'ব। ডাঙৰ চিন্তা এইদৰে দিয়ে, তাৰমানে 32তকৈ 47 ডাঙৰ। এটা উদাহৰণ চাওঁ, ইয়াত আছে 16 আৰু 18। 16 আৰু 18ৰ মাজত কোনটো ডাঙৰ আমি কিদৰে নিৰ্ণয় কৰিব পাৰোঁ? আমি জানো যে প্ৰথমে দশকৰ ঘৰৰ অংকটো চাব লাগে। 16ৰ দশকৰ অংকটো কি আছে? 1, একক দশক, যিহেতু এইটো হ'ল একক, এইটো হ'ল দশক। 18ৰ 8টো হ'ল একক, 1টো হ'ল দশক। এতিয়া আমি দেখিলোঁ যে 16টোত দশকৰ অংকটো হ'ল 1। সেইদৰে ইয়াত দেখিলোঁ 18ৰ দশকৰ অংকটো 1, সমান হৈ গ'ল 1-1টো। তেতিয়া আমি কোনটো ডাঙৰ কিদৰে নিৰ্ণয় কৰিব লাগিব? তেতিয়া আমি এককৰ ঘৰৰ অংকটো চাব লাগিব। যদি দশকৰ ঘৰৰ অংকটো একে হৈ যায়, মানে সমান হৈ যায়, তেতিয়াহ'লে আমি এককৰ ঘৰৰ অংকটো চাব লাগিব। এতিয়া 16ত এককৰ অংকটো কি আছে? 6, আৰু 18ত এককৰ অংকটো আছে 8। 6তকৈতো 8 ডাঙৰ, তেনেহ'লে কি হ'ব? 16তকৈ 18টো কি হ'ব? ডাঙৰ। তোমালোকৰ পাঠ্যপুথিৰ 22নং পেজত থকা গণিতবোৰ আমি কৰোঁ। প্ৰতিটো যোৰৰ ডাঙৰ সংখ্যাটোত ঘেৰ দিয়া। ইয়াত এযোৰ এযোৰ সংখ্যা দিয়া আছে, প্ৰতিটো যোৰৰ ডাঙৰ সংখ্যাটোত ঘেৰ দিব গৈছে। কত আছিলে 19 আৰু 21, কোনটো ডাঙৰ তাত ঘেৰ দিব লাগে? আমি দেখিলোঁ যে প্ৰথমে আমি কি চাব লাগে? দশকৰ ঘৰৰ অংকটো। ইয়াত একক দশকৰ ঘৰৰ অংকটো আছে 21ত 2, আৰু 19ত কিমান আছে? দশকৰ অংকটো 1। একতকৈতো 2 ডাঙৰ, সেইকাৰণে এইটো ঘেৰ দিয়া আছে, এইটো ডাঙৰ। এতিয়া ঘৰটোলৈ আগবাঢ়িলোঁ, ইয়াত আছে 26 আৰু 37। 37ৰ দশকৰ ঘৰৰ অংকটো কি আছে? 3, আৰু 26ৰ দশকৰ ঘৰৰ অংকটো আছে 2। আমি দেখিলোঁ 2তকৈতো 3 ডাঙৰ, তেনেহ'লে 26 আৰু 37ৰ ভিতৰত কোনটো ডাঙৰ হ'ব? 37, এয়া আমি ঘেৰ দি দিব লাগিব। এতিয়া ঘৰটোলৈ আগবাঢ়িলোঁ, 32 আৰু 34ৰ মাজত কোনটো ডাঙৰ আমি কি চাব লাগিব? প্ৰথমে আমি দশকৰ ঘৰৰ অংকটো চাম। 32ৰ দশকৰ ঘৰৰ অংকটো হ'ল 3, কিন্তু 34ৰ দশকৰ ঘৰৰ অংকটো 3। তেনেহ'লে আমি কি কৰিব লাগে? তেতিয়াহ'লে যদি দশকৰ ঘৰৰ অংকটো সমান হৈ যায় বা একে হৈ যায়, তেতিয়াহ'লে আমি চাম এককৰ ঘৰৰ অংকটো। এককৰ ঘৰৰ অংকটো ইয়াত কি আছে? 2, ইয়াত আছে 4, তাৰমানে 34ৰ 4, 32ৰ 2, 2তকৈতো 4 ডাঙৰ, তেনেহ'লে 34 ডাঙৰ, এইটো আমি ঘেৰ দি দিলোঁ। এতিয়া ঘৰ নম্বৰটোলৈ আগবাঢ়িলোঁ, 38 আৰু 47 কোনটো ডাঙৰ? প্ৰথমে আমি দহকৰ ঘৰৰ অংকটো চাব লাগিব। 38ৰ দহকৰ ঘৰৰ অংকটো কি? 3, আৰু 47ৰ 4, 3তকৈতো 4 ডাঙৰ, তেনেহ'লে 47 ডাঙৰ হ'ব। অংগ 33 আৰু 23, ইয়াত আমি দহকৰ 33ৰ দহকৰ ঘৰৰ অংকটো কিমান চালোঁ? 3, আৰু 23ৰ দহকৰ ঘৰৰ অংকটো কি আছে? দহকৰ ঘৰৰ অংকটো আছে 2, 2তকৈতো 3 ডাঙৰ, তেনেহ'লে 33 ডাঙৰ, ইয়াত আমি ঘেৰ দি দিব লাগিব। এতিয়া প্ৰথম চাওঁ 40 আৰু 30, 40ৰ দশকৰ ঘৰৰ অংকটো হ'ল 4, আৰু 30ৰ 3, তেনেহ'লে 3তকৈতো 4 ডাঙৰ, তেনেহ'লে 40 ডাঙৰ হ'ব। এতিয়া আমি আগবাঢ়িলোঁ, প্ৰতিটো যোৰৰ সৰু সংখ্যাটোত ঘেৰ দিয়ে। এইবাৰ সৰু সংখ্যাটোত ঘেৰ দিব লাগিব। কত আছিলে? 25 আৰু 33,
দশ ঘৰৰ অংকটো 33ত 3 আৰু 25ত 2, 3তকৈ তো 2 সৰু, সেইকাৰণে এইটো সৰু হ'ব। এতিয়া খৰটো দেখিলোঁ 33 আৰু 31, ইয়াত দশ ঘৰৰ অংকটো 31ৰ 3, 33ৰ 3, তেতিয়া আমি এককৰ ঘৰৰ অংকটো চাব লাগিব। 33ৰ এককৰ ঘৰৰ অংকটো হ'ল 3 আৰু 31ৰ এককৰ ঘৰৰ অংকটো হ'ল 1, তাৰমানে 3তকৈ তো 1 সৰু, তেনেহ'লে প্ৰতি এই যোৰটোৰ সৰু সংখ্যাটো হ'ব 31, এইটোত আমি ঘেৰাই দিব লাগিব। এতিয়া গড়টোলৈ আগবাঢ়িলোঁ, 16 আৰু 21, 16ৰ এককৰ ঘৰৰ অংকটো হ'ল 6 আৰু 10ৰ ঘৰৰ অংকটো হ'ল 1, 21ৰ এককৰ ঘৰৰ অংকটো হ'ল 1, 10ৰ ঘৰৰ অংকটো হ'ল 2। তে 10ৰ ঘৰ ইয়াত 2 আছে, ইয়াত 1 আছে, 2তকৈ তো 1 হ'ল, তাৰমানে 16 হ'ব। এতিয়া ঘৰটোলৈ আগবাঢ়িলোঁ, এইটো তাৰ মাজত কোনো নাই, এতিয়া এই 10ৰ ঘৰৰ এইটোতো 4 আছে, এইটো 4 আছে, আমি এককৰ ঘৰৰ অংক কোনটো সৰু আছে, 2, 4তকৈ তো 2 সৰু, এইটো সৰু হ'ব। অংক 13ৰ আৰু 31ৰ ইয়াত 13ত 10ৰ ঘৰৰ অংকটো 1 আৰু 31ৰ 10ৰ ঘৰৰ অংকটো হ'ল 3, 3তকৈ তো 1 সৰু, তেনে এইটো সৰু হ'ব। 40 আৰু 45, 10ৰ ঘৰৰ অংক দুইটাতে সমান, কিন্তু এককৰ ঘৰৰ অংক ইয়াত আছে 0, ইয়াত আছে 5, পাঁচতকৈ তো 0 সৰু, সেইকাৰণে 40 সৰু হ'ব 45কৈ, ইয়াত আমি ঘেৰাই দিলোঁ। ভিডিওটো চোৱাৰ বাবে সকললৈ ধন্যবাদ থাকিল। ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত এই পাঠৰ বাকী থকা গণিতসমূহ পৰ্যায়ক্ৰমে বুজাবলৈ